लेबल सलनी कर पुनर बिक्री देवबारे निशा मायंग आरक्षी और मैराबारी आरक्षर जुटिया अभियान आई ए ड्रग होलसेल नाम प्रतिष्ठान जब्द कर बृहत् औषध आटक कर स्वताधिकारी मुशारफ हुसैनक जब्दकृत औषधख प्रस्तुतकरण तारीख चलित बर्ष डिसेम्बर माह कि बर्तमान चलि अक्टोबर माह उल्लेख से मैराबारी आरक्षी थानार 397/21 नम्बर एक गोचर आरक्षी आटक कर दुजन लोकक स्वीकारोक्तिर भित्तित चलाइछिल एक अभियान और अभियान काल उद्धार है बृहत् म्यादुकला औषध म्यादुकला औषध समूह पुनर नतुन लेबल लगाय मरीगांव जिलार फार्मासी समूह बिक्री करि आहिछे एटा दुष्ट चक्रय थाना एक गोचर रुजू हुई 397/21 सेई गोचर संक्रांत आम इतिम्य दो लोक करेक्ट करूँ सायनियार बुली एजन लोक और एजन मनी बुली मनी बोला जी लोक विभिन्न अभियोग आगते अभियुक्त हो विभिन्न गोचर आगते ग्रेप्तार कर कईबारों घर बहुपरमाण किसान डेट जो एक्सपायर डेटर किसान मेडिसिन पा गई है जीवन एक्सपायर डेटर लेबल बिलाक चेन्ज कर और मेनुकुलेट कर पे सभी मेनुफेक्चार डेट आको नतुन कर और जीवन मेनुफेक्चार डेट कर 2021 डिसेम्बर माह जी डिसेम्बर माह इतने अहै ना तक्रांत आम तदंत कर इतिम्य दो लोक करेक्ट करूँ जी जबानबंदी जबानबंदी पर जानव पारिशो बुढ़ाबुढ़ मुशारफ मुशारफ बुली लोकजने সেই এক্সপায়ার ডেটের ঔষধবিলাক দিছিল আৰু সেইবিলাকক লেবেলিং কৰিবলৈ তেওঁ এই লেবেলবিলাকো সাপ্লাই কৰিছিল গতিকে এই সংক্রান্তত আমি এসপি মহোদয়ৰ নিৰ্দেশ মৰ্মে আমি এটা অভিযান চলাই আছো কঠোৰ আমি ব্যৱস্থা লম বুকাজানা ড্ৰাগছসহ আৰক্ষীৰ জালত কুইকখা ড্ৰাগছ সৰবৰাহকাৰী হবিবুৰ ৰহমান ড্ৰাগছ ব্যৱসায়ী হবিবুৰে বুকাজানৰ নিজৰাপাৰত থকা ঘৰৰ পৰাই চলাই গৈছিল মাৰাত্মক ড্ৰাগছৰ কলা ব্যৱসায় বুকাজান আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া মণিকান্ত সোমৰ নেতৃত্বত আৰক্ষীৰ এটা দলে হবিবুৰৰ নিজৰাপাৰ স্থিত গৃহৰ পৰা আটক কৰে ইপিনে ড্ৰাগছ ব্যৱসায়ী হবিবুৰৰ ভায়েক বাবলু ৰহমানে আৰক্ষী অহাৰ উমান পাই পলায়ন কৰে হুজাইট রেল স্টেশনের চৌহদত নিশা গাঞ্জা সহ গ্রেপ্তার করা হয়েছে দুই সরবরাহকারী গ্রেপ্তার সাইফুদ্দিন আর গৌতম শেঠ নামর দুই গাঞ্জা ব্যাপারী ধৃত ব্যক্তি দুটার পর দুখন বেগত জব্দ করা হয়েছে প্রায় 11 কেজি গাঞ্জা অতিরিক্ত আরক্ষী অধীক্ষক পঞ্জিত দুয়ারা সহ আরক্ষীর এটা দলে চলাইছিল এই অভিযান সম্প্রতি হুজাই আরক্ষীর জিম্মাত থকা ধৃত গাঞ্জা ব্যাপারী দুটাক আরক্ষীর অব্যাহত আছে জেরা ইফালে হুজাই জেলার যোগীজান উচ্চতর মাধ্যমিক বিদ্যালয়ত শিক্ষার্থীর প্রতিবাদ একাদশ শ্রেণীর নামভর্তির পর বঞ্চিত হওয়া শিক্ষার্থীর এই প্রতিবাদ আসন অনুপাতে অধিক শিক্ষার্থীয়ে নামভর্তির বাবে বিদ্যালয়খনত করেছিল আবেদন কিন্তু মাত্র 150 গৰাকী ছাত্র ছাত্রীর নাম ভর্তি হওয়ার পিছত বাকি থাকা প্রায় শতাধিক ছাত্র ছাত্রীয়ে নাম ভর্তি করার দাবিত রূপায়ণ করে প্রতিবাদী কার্যসূচী শোণিতপুর জেলার বরসলা সমষ্টিত চলা বেদখল মুক্ত করার দাবিত ঢেকিয়াজুলিত রাম খেনার প্রতিবাদী কার্যসূচী বরসলার সরকারি ভূমিত বেদখলকারীক শীঘ্রে উচ্ছেদর দাবিত ঢেকিয়াজুলিত রাম খেনা নামৰ হিন্দুত্ববাদী এটা সংগঠনে প্রতিবাদী কার্যসূচী রূপায়ণ করে হাতে হাতে ব্যানার পোস্টার প্লে কার্ড লৈ রাম খেনা নামৰ সংগঠনটোৰ সদস্যসকলে বেদখলকারীক উচ্ছেদ করার দাবি জনায় অধ্যাপক তথা বিশিষ্ট শিক্ষাবিদ ডক্টর বিশ্বজিৎ বসুমতারীর দেহাবসান সোনাপুরস্থিত লাইনপেট বিগত 10 বছরে দিন হিসাবে কার্যনির্বাহ করেছিল বসুমতারিয়ে 17 সেপ্টেম্বরত কোভিডত আক্রান্ত হওয়াত মহানগরীর এখন ব্যক্তিগত চিকিৎসালয়ত ভর্তি করা হয়েছিল দিনগুলোক পরবর্তী পর্যায়ত কোভিড মুক্ত হয় যদিও পোস্ট কোভিড জনিত কিছু কারণত দিনগুলোক পুনের গুরুতরভাবে অসুস্থ হয় নিশা 11:30 বজাত এখন ব্যক্তিগত চিকিৎসালয়ত মৃত্যু হয় দিনগৰাকীৰ শোণিতপুৰ জিলাৰ বৰচলাৰ তেলিয়া গাঁৱত উদ্ধাৰ হয় প্ৰায় 9 ফুট দৈৰ্ঘৰ এডাল অজগৰ সাপ গাঁওখনৰ এঘৰ লোকৰ ঘৰত এজোপা মধুৰিয়াম গছত অজগৰ ডাল উঠি থকা প্ৰত্যক্ষ কৰে স্থানীয় লোকে বন বিভাগক খবৰ দিয়াত সাপডাল উদ্ধাৰ কৰি ভুমুৰাগুৰি বনাঞ্চলত মুকলি কৰি দিয়ে বন বিভাগে ইফালে ভিতৰুৱা গ্ৰাম্য অঞ্চলৰ বহু প্ৰতিভাৱান খেলুৱৈসকলৰ উত্তৰণৰ লক্ষ্যৰে মাৰ্ঘেৰিটাৰ বৌদ্ধ ধৰ্মাৱলম্বী লোকৰ বসতিস্থলী ইনথেম গাঁৱত 19 ছেপ্টেম্বৰৰ পৰা অনুষ্ঠিত হোৱা প্ৰাইজমানী ফুটবল খেলৰ সামৰণি পৰে
ইনথেম ফুটবল ক্লাবৰ উদ্যোগত আৰু সমূহ ইনথেমবাসী ৰাইজৰ সহযোগত ইনথেম বৌদ্ধ বিহাৰ খেলপথাৰত অনুষ্ঠিত হৈ থকা প্ৰাইজ মানি ফুটবল খেলখনিত প্ৰায় 22টা ফুটবল দলে অংশগ্ৰহণ কৰে। শেষৰ দিনা চূড়ান্ত ফাইনেল খেলখন এক্স ছাৰ্ভিচমেন এফ চি ফুটবল দল আৰু ইনথেম এফ চি ফুটবল দলৰ মাজত অনুষ্ঠিত হয়। এই খেলখনত এক্স ছাৰ্ভিচমেন এফ চি জয় হয়। প্ৰথম পুৰস্কাৰ আমি ৰাখিছোঁ 20,000 টকা লগত ট্ৰফি। আমাৰ এই খেলখনৰ বিজয় দলটিৰ দাতা আমি দাতা হিচাপে আমি পালোঁ আমাৰ ৰূপম গগৈ মাঘেইটা বৰগোলাই নিচামুক্তি কেন্দ্ৰ তেখেতে আৰু আমাৰ ছেকেণ্ড খেল দ্বিতীয় খেলখনে আমি দ্বিতীয় পুৰস্কাৰ আমি ৰাখিছোঁ 10,000 টকা লগত ট্ৰফি আছে। ঠিক তেনেকৈ আমি শ্ৰেষ্ঠ খেলুৱৈ ৰাখিছোঁ আৰু শ্ৰেষ্ঠ গ'ল ৰক্ষক দাতা আমি ৰাখিছোঁ। তাৰ লগতে আজি খেলখনে আগমুহূৰ্তত চূড়ান্ত খেলখনে আগমুহূৰ্তত ছোৱালী দুটা দলে অংশগ্ৰহণ কৰিছিল, দুটা দলক আমি নিমন্ত্ৰণ কৰি আনিছিলোঁ। তেখেত দুয়োটা দলকো আমি লগত ট্ৰফি হওক কিছু। দক্ষিণ শালমৰা মানকাছাৰ জিলাৰ ভিন্ন প্ৰান্তত চলিছে দুৰ্গোৎসৱৰ প্ৰস্তুতি। ব্যস্ত হৈ পৰিছে মৃৎশিল্পীসকল, নিজ নিজ কাৰখানাত সাজু কৰি তুলিছে দুৰ্গা প্ৰতিমা। জিলাৰ সদৰ হাতশিঙিমাৰীৰ মহামায়া মন্দিৰত ব্যাপক প্ৰস্তুতি চলিছে দুৰ্গা পূজাৰ। প্ৰশাসনে বান্ধি দিয়া কোভিড বিধিৰ নীতি নিৰ্দেশনা পালন কৰি দুৰ্গোৎসৱ উদযাপন কৰিবলৈ সাজু হৈছে সকলো। যোৱাবাৰ আমাৰ চৰকাৰৰ এছঅপি এনেকুৱা আছিল যে আমাৰ প্ৰতিমা ইমান দীঘল কৰিব দিয়া নাছিল, তো এইবছৰ এছঅপিটো অলপ সলনি কৰি দিছে। এইবছৰ আমি ইমানখিনি বনাইছোঁ, পূজা প্ৰচেছ চলি আছে, অহা 12 তাৰিখলৈকে পূজা আৰম্ভ হ'ব, লাহে লাহে পেণ্ডেলৰ কাম চলি আছে। এইবাৰ অলপ ভাল লাগিছে, কাৰণ কথা হ'ল যে আগৰ যোৱা বছৰটো আমি ইমান এটা কাম কৰিব পৰা নাই, মানুহৰ পৰা ঋণ ধাৰ কৰি পেলাই যোৱা বছৰ আমি কাম বন কৰিছোঁ, সেইবিলাক কৰিব পৰা নাই। যোৱা বছৰ আমাৰ এই যে কি কয় পিচ কমিটি যিবিলাক আছিল, যিবিলাক হেৰি আছিল আমাক মাতছিল আৰু কি দিছে, মাতাৰ পিছততো বহুত আমাক কিবা কিবি দিম বুলি কৈছিল, কিন্তু একো কৰা নাই। কিন্তু এইবছৰ ভাল লাগিছে আৰু কি, যোৱা বছৰ আমি ইমান কাম কৰিব পৰা নাই। আমি 4খন বনাইছোঁ, হাৰসিংমাৰী থানা, টেঙৰামাৰী, ফেকামাৰী আৰু হাৰসিংমাৰী মহামায়া মন্দিৰ। 6 দিন ধৰি সন্ধানহীন হৈ আছে কমলপুৰ মহাত্মা গান্ধী আদৰ্শ চিকিৎসালয়ৰ লেবৰেটৰী টেকনিচিয়ান অংকুমণি বৰুৱা। কমলপুৰ সমষ্টিৰ অন্তৰ্গত বিহদিয়াৰ মাতৃগৃহৰ পৰা ৰঙিয়াৰ উদিয়ানাৰ স্বামীৰ গৃহলৈ আহি থকা অৱস্থাত 6 দিন পূৰ্বে সন্ধানহীন হৈ পৰে মহিলাগৰাকী। ঘটনা সন্দৰ্ভত ভুক্তভোগী পৰিয়ালে ৰঙিয়া থানা আৰু বাইহাটা চাৰিআলি আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে স্বামী কৈলাশ কলিতাই, কিন্তু আৰক্ষীয়েও বৰ্তমানলৈকে কোনো সুংসূত্ৰ লাভ কৰিবলৈ সক্ষম হোৱা নাই। আত্মীয় স্বজন আৰু পৰিচিত লোকৰ ঘৰত খা খবৰ কৰিও কোনো সুংসূত্ৰ উলিয়াবলৈ সক্ষম নহ'ল। যোৱা 6 দিনে অংকুমণি বৰুৱা নিৰুদ্দিষ্ট হৈ থকাত 13 বছৰীয়া একমাত্ৰ কন্যা আৰু পৰিয়ালটো দুখত ভাগি পৰিছে। শীঘ্ৰে মহিলাগৰাকীক উদ্ধাৰ কৰিবলৈ আৰক্ষীক আহ্বান জনাইছে শাহুৱেক আৰু কন্যাই। মা যোৱা 6 দিন ধৰি মামাথেত গৈছিল, তাৰ পৰা নোহোৱা হৈ আছে। মাকৰ ঘৰ যোৱাটো হয়, মাকৰ ঘৰৰ পৰা ওলাই অহাৰ পিছত তাৰমানে নিৰুদ্দেশ হৈছে আৰু সেই তাৰিখৰ পৰা আজিলৈকে বিচাৰি আছোঁ। ৰঙিয়া থানাত দিলোঁ, জনালোঁ, তাৰপিছত যোৱাকালি আৰু বাইহাটাত কেছটো দিয়া গ'ল, কিন্তু পুলিচেও বিচাৰি পোৱা নাই।